ধৰখনকাৰী তোৰ নাম কি? মানুহৰ মাজত তই নৰ বিকাশ, তোৰ মনত নাই সতীত্বৰ সন্মান, তোৰ হাতত মিছা ক্ষমতাৰ অবাহন। এই পৰিসৰ কৰোঁতে হিংসা আৰু লজ্জা তই আৱৰিত কৰিলি আনৰ বাচ্চা। খোদা খোদা তই কত থম মুখ লুকুৱাই, তোৰ পাপৰ শাস্তি কত পাম উপায়, কত পাম উপায়, কত পাম উপায়। এই আজি পুৰাণৰ জমে বিচাৰ কৰিব, বিকাশৰ সমাজে তোক নপৰ্যাপ্ত দিব। তই নহব নহব পূৰ্ণ মানৱতাৰ অংশ, ধৰ্ষণকাৰী তই সময়ৰ আৱৰ্জনা।